Actually, আমাৰ এটো যোনটো আউনিয়াতি আলিম এটো এরিয়াত আমাৰ আজি মৰ্নিং আমি খবৰ পালো দুটা গৰ আহিছে আৰু আমি অনুমান কৰিছো একচুয়ালি কাৰ্টিক সাপৰ দুটা গৰ আছিল অলৰেডি ঠিক আছে তাৰ পিছত আমি তে অনুমান কৰিছো যে হে দুটা গৰ হয়তো আহি আছে কিন্তু আমি এটো নদী কব নোৱাৰো এতিয়া হয়তো বেলেগো হ'ব পাৰে কাৰণ এতিয়া গোটেই চেনেলবিলাক শুকাই গৈছে যিহেতু আৰু কাজিৰঙাৰ পৰা মানে আমাৰ যোনটো হাৰত আগতে মাজুলীলৈ গড় আহে এতিয়া অলপ বাঢ়িছে যিহেতু ধৰক মানুহখিনিয়ে ইয়াতে আমাৰ যোনখিনি নৈপৰীয়া মানুহ আছে তেওঁলোকে ইয়াতে কৃষি কৰ্ম কৰে ধৰক মাটিমাহ হওক বা বেলেগ ধৰণৰ কৰ্মা এইবিলাক কৰে তাৰ কাৰণে অলপমান মানে বৃদ্ধি হৈছে যোনটো মানে ইয়াত আহাৰ মানে যোনটো ৰেট আগতে যিমান আছিলে সেইটো হিচাপ মানে বিশেষকৈ মই দেখিছোঁ মানে এইটো বছৰত অলপমান মানে চলিত বছৰটোত অলপমান বৃদ্ধি হৈছে আৰু ইয়াৰ দ্বাৰা মই মানে মানুহখিনিক জনাব বিচাৰোঁ যে তেওঁলোকে যোনটো দণ্ডিত অহা যোৱা কৰে সেইখিনি জেগাত যাতে মানুহবিলাকে ভিৰ ভাৰ নকৰি পেলাই তেওঁলোকক নিজৰ পাঠটো ক্লিয়াৰ কৰি দিয়ে তেওঁলোকে নিজে চৰি মেলি দিনত নৰ্মেলি ইমান বেছি বিচৰণ নকৰে তাহাঁতে ৰাতিৰ ভাগত মানে বেছিকৈ অলপ ওলাই বাহিৰলৈ আহে চৰিবলৈ আহে তো মানুহখিনি যাতে সজাগ হ'ব লাগে আৰু আমাৰ বনকৰ্মী আমাৰ এতিয়া যিমানকেইজন আছে আমি এটা টীম অলৰেডি আপোনাৰ কংকৰ চাকৰিত পঠালোঁ তো তেওঁলোক তাতে অলৰেডি হাতী ডিউটি আৰু হেৰিয়াত অলৰেডি আছে আৰু ইয়াতে আমি যিমানকেইজনে আছোঁ মানে আহিছোঁ আৰু লোকেল পুলিচ আৰু ভিডিপিৰ থ্ৰুদি আমি হেল্প কৰিছোঁ যাতে আমি মব মানে কণ্ট্ৰল কৰিব পাৰোঁ কাৰণ পাছত গৈ সেইটো এটা ইছ্যু হৈ যায় মানুহে উৎপাত কৰি দিয়ে তাহাঁতে যেনি তেনি মানে ৰাস্তা লৈ পেলাই গুচি যায় তো ক'ৰবাত গৈ পেলাই কিবা এটা অঘটন কৰিব পাৰে তো এইটো যাতে নহয় সেইটো কাৰণে চবকে অনুৰোধ কৰিছোঁ আৰু আমি আশা কৰিছোঁ যাতে অনাগত দিনত আমি এইটো কণ্ট্ৰল কৰিব পাৰোঁ মাজুলীত আজি কিছু মাহৰ পৰা মানে কেইমাহমানৰ পূৰ্বৰ পৰাই 4-5টা গড়ে মুক্ত বিচৰণ কৰি আছে এই ক্ষেত্ৰত এই গড়কেইটা মাজুলী বন বিভাগে খেতি পথাৰত বিফলতা হৈ আছে তেওঁলোকৰ বিফলতা স্বীকাৰ কৰক আৰু দ্বিতীয় কথাটো হ'ল আজি পুৱাৰ ভাগত বামুণগাঁও আৰু এতিয়া বৰ্তমান ভকত চাপৰিত জনাঞ্চলত গড় দুটাই প্ৰৱেশ কৰি আছে এতিয়ালৈকে বন বিভাগৰ লোক ইয়াত আহি উপস্থিত হোৱা নাই এনেদৰে বন বিভাগ চলিছে নেকি মাজুলীত আৰু মুষ্টিমেয় কেইজনমান বন বিষয়াই যদি এই গড়সমূহ খেতি পথাৰৰ দায়িত্ব চম্ভালি ল'ব নোৱাৰে তেতিয়াহ'লে তেওঁলোকৰ ওপৰ মহলৰ কৰ্তৃপক্ষক জনায় এই গড়কেইটা খেতি পথাৰৰ ব্যৱস্থা নকৰে কিয় আৰু মাজুলীৰ জিলা উপায়ুক্ত মহোদয় এটাই অনুৰোধ জনাওঁ যিহেতু মাজুলী চঞ্চলসমূহত কৃষকসকলে খেতি কৰিবৰ কাৰণে যায় আৰু সেই চঞ্চলসমূহতে গড়ে মুক্ত বিচৰণ কৰি আছে যিকোনো মুহূৰ্তত মাজুলীৰ কৃষকৰ মৃত্যু হোৱাৰ এটা মানে স্বাভাৱিক ঘটনা হ'ব বুলি ভাবিছোঁ আৰু ইয়াৰ আগতো 2-3টা ঘটনা তেনেদৰে হৈ গৈছে মাজুলীৰ কৃষকক গড়ে আক্ৰমণ কৰি মৃত্যু কৰিছে বৰণ কৰিছে কিন্তু মাজুলীৰ বন বিভাগে এই ক্ষেত্ৰত যি ধৰণে দায়িত্ব লৈ পেলাই কাম কৰিব লাগে বা গড়ৰ খেদাৰ ব্যৱস্থা কৰিব লাগে সেইখিনি নকৰে তাৰ ফলতে এনে দুৰ্ঘটনা হৈ আছে আৰু হৈ থাকিব গড়কেইটা বামুণগাঁৱত প্ৰথম ৰাতিপুৱাৰ ভাগত বামুণগাঁও ওলাইছে এতিয়া বৰ্তমান ভকত চাপৰি এই দুটা গড়ে আজি নহয় আজি বহুত দিনৰ পৰাই এই অঞ্চলসমূহত তাণ্ডৱ চলাই আছে আৰু যিসমূহ কৃষকৰ খেতি নষ্ট কৰিছে বন বিভাগৰ তৰফৰ পৰা সেই খেতিসমূহৰ ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা কৰিব লাগে কুঁহিয়ানী ছাইডৰ পৰা আহি আছে দুইজনে আহি লৈ তাৰপৰা এইডোখৰত গৰুকেইটা দেখিলে মানুহসোপা এইডোখৰত আছিলে নহয় থকাৰ পিছত হুলস্থুল শুনি এইফালে বগৈজোপা কাষলৈ চাপিলে চপাৰ পিছত উজনি গ'ল উজনি গৈ মুকলিলৈ ওলাই পেলাই সি পলাকজোপাৰ হেৰিয়াতে হেপইণ্টত সোমাই আছে খৰি বান্ধিবলৈ আহিছোঁ খৰি বান্ধি থাকোঁতে যেনিবা এই শব্দ শুনিলোঁ এনেকৈ শব্দ দিলে শব্দ দিয়াৰ পিছত চাইছিলোঁ গড় আমাৰ আকৌ দাদা মোৰ লগতে আছিলে সিও গোৱালি আছিলে তাৰপাছত ঘূৰি আহি পেলাই মই বৰদাকাক ক'লোঁ বোলো গড় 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 বৰদাকাক মই নচা চিঞৰি মই দৌৰি গৈ আছোঁ চিঞৰি কৈ গৈ আছোঁ যে গড় গড় আৰু বৰদাকাক গৈ আপোনাৰ পোনে পোনে মানে শাহুভাগৰ ঘৰত সোমালেগৈ মই যেনিবা এই সভাই দাসৰ ভি ডি পি ছেক্ৰেটেৰী ঘৰৰ পৰা যেনিবা মোৰ গীতা ধুনীয়াকৈ প্ৰত্যক্ষভাৱে দেখি